নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আগষ্ট মাহৰ 10 তাৰিখ আৰু শাওন মাহৰ 24 তাৰিখ বুধবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1429 ভাস্কৰাধ্য আৰু 1944 শতাব্দৰ শাওন মাহৰ 24 তাৰিখ আৰু আগষ্ট মাহৰ 10 তাৰিখ বুধবাৰ। অতুল বৰদলৈদেৱৰ আজি স্মৃতি দিৱস হয় তিথি শুক্লা ত্ৰয়োদশী। নৈক্ষত্য পূৰ্বজাৰা ক্ষত্য যোগ প্ৰীতি যোগ কৰণ তৈতিলকৰণ জন্মৰাশি ধনুৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:56 আৰু সূৰ্য অস্ত হ'ব 5:59। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পঢ়া শুনাৰ ক্ষেত্ৰত আজি আপোনালোকে মনোযোগ দিব লাগিব, নহ'লে বেমেজালি সৃষ্টি হ'ব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে অনুকূল হিচাপে আজিৰ দিনটোৰ পাৰ হোৱা দেখিবলৈ পোৱা যায়। যাত্ৰা কৰোঁতে সাৱধান হোৱাটো দৰকাৰ। পৰাপক্ষত আজি আপোনালোকে যাত্ৰা নকৰাটোৱেই মংগলময়। যদিও বিশেষ যাত্ৰা কৰিবলগীয়া হয় তেনেহ'লে খুব সাৱধানতা অৱলম্বন কৰক। সন্তানৰ স্বাস্থ্যক লৈও আজি আপোনালোকৰ চিন্তা হ'ব পাৰে। ক'ৰবালৈ যাওঁতে আজি আপোনালোকে কমলা ৰঙৰ বস্ত্ৰ পৰিধান কৰি যাত্ৰা কৰিলে আজি কিছু হ'লেও যাত্ৰা মংগলময় হোৱা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপোনালোকে চকু ৰাখিব লাগিব, লগতে সন্তানৰ স্বাস্থ্যৰ প্ৰতিও আজি আপোনালোকে চিন্তা কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হোৱা লোকসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটো আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে অকণমান নজৰ ৰাখিব লাগিব, নহ'লে বেমেজালি সৃষ্টি হৈ পৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব। আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণে দূৰ ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যায়, যদিও ভ্ৰমণ কৰাৰ ক্ষেত্ৰত বা যাত্ৰা কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। প্ৰেমত আজি আপোনালোকৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আন্তৰিকতা বৃদ্ধি পাব। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে বা সন্তানৰ স্বাস্থ্যক লৈ আজি আপোনালোকৰ চিন্তা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে আজিৰ দিনটো আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ মধ্যম বুলি ক'ব পৰা যায়। দাম্পত্যৰ ক্ষেত্ৰত যাতে আজি আপোনালোকৰ অৰ্থ ব্যয় প্ৰচুৰ পৰিমাণে নহয় তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে সফলভাৱে আজি আপোনালোকে দিনটো অতিবাহিত কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তিক লৈ জামেলাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশৰ প্ৰতি আজি পাৰে যদি আপোনালোকে অকণমান লক্ষ্য ৰাখক। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে ক'ব লাগিব যে কিছু ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতাও অৱলম্বন কৰি চলিব লাগিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে ব্যৱসায়িক ক্ষেত্ৰত মধ্যম ফল লাভ কৰিব আৰু আৰ্থিক ক্ষেত্ৰতো আপোনালোকে মধ্যম ফল লাভ কৰিব। নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কৰ্মব্যস্ততাৰ মাজত জড়িত হৈ থকা লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ সামাজিক ক্ষেত্ৰত সন্মান হানি হোৱাৰ যোগ বা আশংকা দেখিবলৈ পাব পাৰে আজি আপোনালোকে। সেইকাৰণে সামাজিক ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰি চলিব লাগিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব, যদিও আৰ্থিক ক্ষেত্ৰত ভবাতকৈ বেছি উন্নত আৰ্থিক উন্নতি দেখিবলৈ পোৱা যাব। প্ৰেমত নতুন প্ৰস্তাৱ আহি পৰিব পাৰে আপোনালোকৰ। যিকোনো শুভ কাম সম্পাদন কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব, বা ঘৰত যদি কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও আজি আপোনালোকে অনুষ্ঠিত কৰিব পাৰে। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে আনন্দময় হিচাপে যান বাহন ক্ৰয় কৰিব পাৰিব।
ৰৈ থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব আৰু সেই ধন অহাৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গই আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে আৰু শত্ৰুৱে আজি আপোনাক প্ৰচুৰ পৰিমাণে অৰ্থ ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সুসন্মান হানি হ'ব পাৰে আৰু ৰাজহুৱা ক্ষেত্ৰতো কথা বতৰা কওঁতে অলপ আজি আপোনালোকে সংযম হৈ কথা বতৰা কোৱাটো দৰকাৰ। ঠিকা কৰা লোকসকলৰ কাৰণে আজি ঘৰত এটা ভাল কামৰ সন্ধান দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু কথা যদি আজি আলোচনা কৰি চাব বিচাৰে তেনেহ'লে সুন্দৰভাৱে চাব পাৰিব, মনটো হৈ পৰিব পাৰে। আজি আপোনালোকৰ আশাবাদী পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে ব্যৱসায়িক ক্ষেত্ৰত আজি আপোনালোকৰ অনুকূল হিচাপে পাৰ হ'ব, কিন্তু লেনদেনৰ ক্ষেত্ৰত কাৰোবাৰ পৰা বিশ্বাসঘাতকতা পাব পাৰে আজি আপোনালোকে। সেইকাৰণে লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নিবনুৱাসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুন কিবা আশা আজি আপোনালোকৰ পূৰ্ণ হৈ পৰাও দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কৰণীয় দায়িত্ব পালন কৰি যাবলৈ চেষ্টা কৰাটোৱেই মংগলময় বুলি ক'ব পৰা যায়। অচিনাকি ব্যক্তিৰ পৰা কোনোবাই সহায় সহযোগিতাও লাভ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটো আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পাব। প্ৰশাসনিক বিষয়াসকলৰ ক্ষেত্ৰত আজি আপোনালোকে ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিব লাগিব আৰু লগতে কিছু ক্ষেত্ৰত আজি আপোনালোকৰ সুনামৰ যোগো দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আপোনালোকৰ আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম হৈ কথা বতৰা কোৱাটো দৰকাৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে যাতে মত বিৰোধ সৃষ্টি নহয় তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগিব। প্ৰেমত আজি আপোনালোকৰ নতুন প্ৰস্তাৱ অহাৰ যোগো দেখিবলৈ পোৱা যায়। সন্তানৰ অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সাংস্কৃতিক কাম কাজৰ লগত জড়িত লোকসকলে উপকৃত লাভ কৰা দেখিবলৈ পোৱা যাব আজিৰ দিনটো। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ নতুন প্ৰেৰণা লাভ কৰিব পাৰিব আৰু লগতে আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ ক্ষেত্ৰত আজি আপোনালোকৰ জটিলতাই দেখা দিব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে পাৰ দেখিবলৈ পোৱা যাব পাৰে আজিৰ দিনটো আপোনালোকৰ। সৰু সুৰা ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু দূৰভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে অন্যমনস্ক নোহোৱাটো অত্যন্ত দৰকাৰ হৈ পৰিব। আজি নাটকৰ লগত জড়িত লোকসকলে অৰ্থ সংকটত ভুগিবলগীয়া হ'ব পাৰে। দাম্পত্যৰ ক্ষেত্ৰত আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু নতুন আশা লাভৰ যোগ দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। সন্তানক লৈ আজি আনন্দিত অনুভৱ কৰিব বা সন্তানৰ কিছু কৰ্মত আজি আপোনালোকে আনন্দিত হৈ পৰা দেখিবলৈ পাব। ধৰ্মীয় অনুষ্ঠানত যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰখাটো আজি আপোনালোকৰ দৰকাৰ। প্ৰেমত বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় তথাপিও যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব আৰু দূৰভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত জটিলতাই দেখিব পাৰে বা জটিলতাৰ মুখ দেখা পাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ চিন্তা বৃদ্ধি হৈ পৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো আজিৰ দিনটো গতানুগতিক হিচাপে আপোনালোকে পাৰ কৰিব পাৰিব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব আৰু দূৰভ্ৰমণৰ যোগো দেখিবলৈ পোৱা যাব পাৰে চাকৰিয়ালসকলৰ। বহুদিনৰ পৰা ৰৈ থকা যদি কাম আছে তেনেহ'লে আজি আপোনালোকে যিমান পাৰে সজোৰে সেই কাম কৰিবলৈ চেষ্টা কৰাটো উচিত আৰু হাতত লোৱা কাম আজি আপোনালোকে কেতিয়াও হাতৰ পৰা যাবলৈ নিদিব। শত্ৰুৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পাব যদিও একেবাৰে নিশ্চিত হোৱাটো উচিত নহয়। মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক লেনদেনৰ ক্ষেত্ৰতো আজি আপোনালোকৰ শুভ হ'ব। নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ পৰিৱেশ চাই বুজিহে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰাটো দৰকাৰ। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে চাব পাৰে, তথাপিও আজি আপোনালোকে
আপোনালোকৰ বিয়াবাৰু ক্ষেত্ৰত মধ্যম ফল দেখিবলৈ পোৱা যাব। মাটিবাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলৰো লাভ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে আজি। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত বিশেষ অসুবিধা আজি আপোনালোকে দেখিবলৈ নাপাব। প্ৰাপ্য ধন সুন্দৰভাৱে আদায় কৰি ল'ব পাৰিব। কৰ্মক্ষেত্ৰত সাফল্যতা লাভ হ'ব আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ মৰ্যাদা বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত বাধা আহি পৰিব পাৰে আৰু নতুন প্ৰেমৰ প্ৰস্তাৱ পঠাব বিচৰা লোকসকলে বিফল হ'বলগীয়া হ'ব পাৰে আজি দিনটো। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলে প্ৰাপ্য ধন আদায় কৰি ল'ব পাৰিব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে আজিৰ দিনটো আপোনালোকে পাৰ হোৱা দেখিবলৈ পাব। আজি ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব, কাৰণ কোনো লোকে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে বা কোনো লোকে আজি আপোনালোকক ঠগ প্ৰবঞ্চনা কৰি অৰ্থ ব্যয় কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিৰ সহায় সহযোগিতা আজি আপোনালোকে লৈহে নতুনকৈ যান বাহন বা যিকোনো মূল্যৱান সম্পদ ক্ৰয় কৰাটো উচিত। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে আপোনালোকে পাৰ কৰা দেখিবলৈ পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব পাৰিব। সত্যৰ পৰাক্ৰম কিন্তু বৃদ্ধি পাব পাৰে বা গোপন সত্যই আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সামাজিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সাফল্যতা দেখিবলৈ পোৱাও যাব পাৰে। ইয়াৰ পিছতে ক'ব লাগিব যে পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সাফল্যতা লাভ কৰিব পাৰিব, কিন্তু লেনদেনৰ ক্ষেত্ৰত আপোনালোকে কিছু সাৱধানতা অৱলম্বন কৰি চলিব লাগিব। নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ বা শুভ বুলি ক'ব পৰা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ দিনটোৰ শেষৰ ভাললৈ কিছু যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি আজি আপোনালোকে লক্ষ্য ৰখাটো দৰকাৰ। ঘৰত পুৰণা বন্ধুবৰ্গৰ আগমন দেখিবলৈ পোৱা যাব বা পুৰণা অতিথিৰ আগমন হ'ব পাৰে আপোনালোকৰ ঘৰত। কোনো অতিথিৰ পৰা আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব ঘৰুৱা পৰিৱেশ। ইয়াৰ পিছতেই ক'ব লাগিব যে মাটিবাৰী বা সা সম্পত্তি বেচা বিকাৰ লগত জড়িত লোকসকলে তৃতীয় পক্ষৰ পৰাপক্ষত সহায় নোলোৱাটোৱেই দৰকাৰ। যদিও ল'বলগীয়া হয় তেতিয়া বেছি স্পৰ্শকাতৰ নহ'ব আপোনালোক। মাটিবাৰী বা সা সম্পত্তিৰ ক্ষেত্ৰত সেই সাৱধানতা অৱলম্বন কৰি চলিবই লাগিব। প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ বাধা আহি পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হোৱা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি মনৰ দুখতে দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে বা হতাশাৰে আৱৰি ধৰিব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি ভবা ধৰণে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অৰ্থ লাভৰ যোগ দেখিবলৈ আজি আপোনালোকে পাব। যান বাহন যদি ঘৰত ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সুন্দৰভাৱে আজি যান বাহন ক্ৰয় কৰিব পাৰিব। পাৰিবাৰিক ক্ষেত্ৰতো দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰিয়জনৰ সান্নিধ্যত আজিৰ দিনটো আপোনালোকৰ উপকৃত হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাত থকা জটিলতা দূৰ হৈ পৰিব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব, কাৰণ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে আজি আপোনালোকৰ। পাবলগীয়া থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব, কিন্তু সেই ধন সম্পূৰ্ণভাৱে হাতলৈ নাহিব পাৰে। চাকৰিয়ালসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে আৰু লগতে ক'ব লাগিব যে সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সেইকাৰণে নিজৰ সমস্যাবোৰ প্ৰথমতেই সমাধান কৰি ল'বলৈ চেষ্টা কৰাৰ পিছতহে আনৰ সমস্যা সমাধান কৰিবলৈ আজি আপোনালোকে আগবাঢ়ি যোৱাটো দৰকাৰ। মনৰ দৃঢ়তাৰ ভাৱটো আজি বৃদ্ধি পালেও সকলো কাম কৰাটো আপোনালোকৰ পক্ষে সম্ভৱপৰ হৈ নুঠিব। মনটো আশাবাদী হৈ পৰিব পাৰে বা মনৰ আশা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ আজি আপোনালোকৰ অকণমান চকু ৰখাটো উচিত, কাৰণ দুইজনৰ স্বাস্থ্যৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্য হঠাৎ অৱনতি ঘটিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে অনুকূল হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব।
ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। দাম্পত্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ মন বিৰোধ দেখিবলৈ পাব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে বিনিয়োগ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ লাভ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। সন্তানক লৈ আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যায়। প্ৰিয়জনৰ সান্নিধ্যত আজি আপোনালোকে উপকৃত হ'ব বা প্ৰেমত আজি আপোনালোকৰ সংগ সুখ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব বা কোনো লোকে যাতে সহযোগীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ হ'ব। যান বাহনৰ লগত জড়িত লোকসকলৰ কাৰণে আজি লাভ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যাব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰি ভ্ৰমণ কৰাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ আহিব যদিও আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সুনাম অৰ্জন হ'ব সামাজিক ক্ষেত্ৰত। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পাৰিবাৰিক দিশত কোনো শুভ কাম সম্পন্ন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায়। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। বেচৰকাৰী চাকৰিয়ালসকলৰ কাৰণে কৰ্মক্ষেত্ৰত বাধা আহি পৰিব পাৰে, কিন্তু সেই বাধা আপোনালোকে চেষ্টা কৰিলে নিজে নিজেই সমাধান কৰি ল'ব পাৰিব। নতুনকৈ আজি কিবা শুভ কাম সম্পন্ন কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে সম্পন্ন কৰিব পাৰে। কাৰোবাক কথা দি ৰাখিব নোৱাৰাৰ কাৰণে সামাজিক ক্ষেত্ৰত সন্মান লাঘৱ হৈ পৰিব পাৰে আপোনালোকৰ। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ যাতে বিবাদ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিব লাগিব। খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু চকু ৰখাটো আজি আপোনালোকৰ কাৰণে ভাল হ'ব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি আজি আপোনালোকৰ ঘটিব পাৰে। ঘৰুৱা পৰিৱেশত আজিৰ দিনটোৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব। ঘৰত কোনো অতিথি আলহীৰ আগমন দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ যদি ঠিকা কৰা কাম কৰিব বিচাৰে তেনেহ'লেও আজিৰ দিনটো আপোনালোকৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব, তথাপিও একেবাৰে অৱজ্ঞা নকৰিব আজি আপোনালোকে। মনৰ দৃঢ়তাৰ ভাৱটো বৃদ্ধি পালেও আজি আপোনালোকে সকলো কাম কৰি সম্পূৰ্ণ কৰিব নোৱাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ সাৱধানেৰে পাৰ কৰিবলৈ চেষ্টা কৰক। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো কৰ্মক্ষেত্ৰত মধ্যম হিচাপে পাৰ কৰিব পাৰিব আৰু বেচৰকাৰী চাকৰিয়ালসকলে কৰ্মক্ষেত্ৰত বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ৰৈ থকা কাম আজি আপোনালোকৰ হৈ পৰিব, কিন্তু সম্পূৰ্ণভাৱে যে হ'ব তাক নিশ্চিতভাৱে ক'ব পৰা নাযায়। যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত গতানুগতিক হিচাপে পাৰ হ'ব আৰু লগতে যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত অনুকূল হিচাপে আজি আপোনালোকে দিনটো অতিবাহিত কৰিব পাৰিব। দাম্পত্যৰ ক্ষেত্ৰত শুভ কামৰ সম্পাদন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আনন্দময় হিচাপে পাৰ কৰিব পাৰিব যদিও বেছি স্পৰ্শকাতৰ নোহোৱাটো দৰকাৰ বুলি ক'ব পৰা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে আজিৰ দিনটো আপোনালোকে পাৰ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে কোনো লোকে যাতে আজি আপোনাক বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিহে আগভাগ লোৱাটো দৰকাৰ। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে আজি যিমান পাৰে ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰিলে আজি আপোনালোকৰ মংগলময় হৈ পৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে পাৰ নহ'ব যদিও ইমান বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ইয়াৰ পিছত আপোনালোকক ক'ব লাগিব যে চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে দিনটো সুনাম অৰ্জন লাভ হ'ব।
ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ ব্যৱসায় আয় পথ মুকলি হ'ব। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচৰা লোকসকলৰ কাৰণেও আজিৰ দিনটো অত্যন্ত শুভ বুলি ক'ব পৰা যায়। নতুনকৈ ঘৰত যদি কিবা শুভ কাম সম্পূৰ্ণ কৰিব বিচাৰে তেনেহ'লে ৰাতিপুৱা 10 বজাৰ পৰা সেই শুভ কাম সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰাটো উচিত। পুৱা যাত্ৰা কৰিব বিচাৰিলে আজি আপোনালোকে যাত্ৰা কৰিব পাৰে, কিন্তু ভাতিবেলা 5 বজাৰ পিছত পৰাপক্ষত আজি আপোনালোকে যাত্ৰা নকৰাটোৱেই মংগল। যাত্ৰাৰ সময়ত যদি সেউজীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰি যাত্ৰা কৰিব পাৰে তেনেহ'লে আজি আপোনালোকৰ যাত্ৰা আৰু মংগলময় হৈ পৰিব। সহযোগী বন্ধুৰ পৰা আনন্দিত অনুভৱ কৰিব পাৰিব আজি আপোনালোকে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি স্বাস্থ্যৰ অৱনতি ঘটাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আজি নাটকৰ লগত জড়িত লোকসকলে সহযোগীৰ লগত থাকি আনন্দিত অনুভৱ কৰিব পাৰিব। দাম্পত্যৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে মধ্যম বুলি ক'ব পৰা যায় যদিও আজি কিছু ক্ষেত্ৰত আনন্দিত অনুভৱ কৰিব পৰাও দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ আয় পথ মুকলি হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে কিন্তু অবান্তি খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত আজি আপোনালোকৰ যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু আগবেলাই ভ্ৰমণ কৰাটো উচিত। পৰাপক্ষত ভাতিবেলা বা সন্ধ্যা 3 বজাৰ পিছত ভ্ৰমণ বা সন্ধ্যা 5 বজাৰ পিছত ভ্ৰমণ নকৰাটোৱেই উচিত। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আন্তৰিকতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত যিমান পাৰে মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে সফল হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। শৰীৰ আগতকৈ উন্নত হ'ব যদিও একেবাৰে শৰীৰৰ প্ৰতি আজি আপোনালোকে অৱজ্ঞা নকৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো কোনো বন্ধুবৰ্গৰ বা কোনো আত্মীয়ই আজি আপোনাক সহায় সহযোগিতা কৰিব। পোহনীয়া জীৱ জন্তু যাতে আজি আপোনালোকৰ ঘৰৰ পৰা কোনো ধৰণে হানি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। আগৰ কিবা শুভ কাম কৰি থোৱাৰ পৰিণতি বা পুৰস্কাৰ আজি আপোনালোকে লাভ কৰিব পাৰিব। প্ৰতিযোগিতামূলক কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো অত্যন্ত শুভ দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিলে লাভ বৃদ্ধি কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত আজিৰ দিনটো আপোনালোকৰ অকণমান চকু ৰখাটো উচিত, কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ হেৰুওৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অংশীদাৰীৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকে উপকৃত লাভ কৰিব পাৰিব আৰু নতুনকৈ সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলেও আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। আৰু নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে বা যুটীয়াভাৱে যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। স্বামী স্ত্ৰীৰ মাজত মতানৈক্য সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যাত্ৰা কৰিব বিচাৰিলে যাত্ৰা কৰিব পাৰে, কিন্তু অন্যমনস্ক হ'লে আঘাত পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সেইকাৰণে যাত্ৰা কৰাৰ সময়ত মন্দিৰ, নামঘৰ বা গোঁসাই ঘৰত এটা সেৱা কৰি তাৰপিছতহে যাত্ৰা কৰাটো উচিত। চাই বুজি যাত্ৰা কৰিলে আজি আপোনালোকৰ যাত্ৰা মংগলময়ো হৈ পৰিব। দাম্পত্যৰ ক্ষেত্ৰত মত বিৰোধ সৃষ্টি হৈ পৰিব পাৰে। ৰৈ থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব আৰু সেই ধন পোৱাৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গই আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো কিছু ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব। যান বাহন ক্ৰয় কৰিবলৈ ইচ্ছুক হ'লে বা চেষ্টা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে সেই যান বাহন ক্ৰয় কৰিব পাৰিব। শত্ৰুৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পাব পাৰে আজি আপোনালোকৰ। ইয়াৰ পিছতে ক'ব লাগিব যে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে আপোনালোকে পাৰ কৰিব পাৰিব আৰু অৰ্থৰ ক্ষেত্ৰতো আজি আপোনালোকৰ উপাৰ্জনৰ পৰিমাণ বৃদ্ধি পাব। মনটো সামান্য চঞ্চল হৈ পৰিব পাৰে। চঞ্চল হৈ পৰাৰ কাৰণে আপোনালোকৰ
হাতৰ পৰা যাতে কিবা ভাল সুযোগ হেৰাই নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। মাতৃৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, পিতৃৰ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে বিবাহৰ কথা আলোচনা কৰি চাব পাৰে বা ঘৰত আজি আপোনালোকৰ বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে হ'লেও আজি পাতল হ'ব। ঘৰুৱা পৰিৱেশত আজিৰ দিনটো আপোনালোকৰ সৰু সুৰা আহুকাল সৃষ্টি হৈ পৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ কৰিব পাৰিব দিনটো। ঘৰত কোনো অতিথি আলহীৰ আগমন হৈ পৰিব পাৰে। অচিনাকি ব্যক্তিৰ লগত আজি আপোনালোকে বেছিকৈ মিলা মিছা নকৰাটো দৰকাৰ। যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ উপকৃত লাভ কৰা দেখিবলৈ পোৱা যাব। দাম্পত্যৰ ক্ষেত্ৰত মত বিৰোধ সৃষ্টি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ উপকৃত লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ ক্ষেত্ৰত আজি আপোনালোকে অকণমান চকু ৰখাটো দৰকাৰ, কাৰণ সন্তানৰ কাৰণে আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে বা সন্তানে অবাবত অৰ্থ ব্যয় কৰিব পাৰে। প্ৰেমত আজি আপোনালোকৰ অবাবত অৰ্থ ব্যয় যোগে দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো সফলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় আজি আপোনালোকক। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুবৰ্গৰ লগত সুসম্বন্ধ আজি আপোনালোকৰ স্থাপন হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আয় মাত্ৰা বৃদ্ধি পাব যদিও আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধিও পাব পাৰে। নতুনকৈ কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আৰম্ভ কৰিব পাৰে আৰু ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰি শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আৰম্ভ কৰিব পাৰে। আৰু লগতে কাৰোবাক যদি ৰঙা ৰঙৰ বস্ত্ৰ আজি আপোনালোকে দান দিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে দান দিব পাৰে। ৰঙা ৰঙৰ বস্ত্ৰ আজি দান দিলে আপোনালোকৰ বহু ধৰণৰ মনৰ আশা পূৰ্ণ হৈ পৰিব। পুৱাৰ ভাগত আজি আপোনালোকে যাত্ৰা পৰাপক্ষত নকৰাটোৱেই উচিত। যদিও কৰিবলগীয়া হয় 11 বজাৰ পিছত আজি আপোনালোকে যাত্ৰা কৰক। পুৱাৰ ভাগত যাত্ৰা কৰিলে সাৱধানতা অৱলম্বন কৰি যাত্ৰা কৰিব লাগিব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ জয়ৰ সম্ভাৱনা দেখিবলৈ পাব আজি আপোনালোকে। কাৰোবাক কথা কোৱাৰ আগতেই এবাৰ ভালকৈ চাই বুজি তাৰপিছতহে তেওঁক কথা কোৱাটো দৰকাৰ, কাৰণ আপোনাৰ সৰু কথাতেই তেওঁ আপোনাৰ ওপৰত ক্ৰুদ্ধ হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ভাই ভনীৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে পাৰ কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলে আজি ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু আত্মীয়ৰ আগমনৰ ফলত আজি আপোনালোকৰ ঘৰখনত এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'লেও কিছু ক্ষেত্ৰত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগতকৈ উন্নত হৈ পৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে ব্যৱসায়ত চকু ৰাখিব লাগিব। লেনদেনৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ অংশীদাৰী ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচৰা লোকসকলে পৰাপক্ষত আৰম্ভ নকৰাটোৱেই উচিত। যদি কৰিবলগীয়াও হয় তেনেহ'লে খুব সাৱধানতাৰে আৰম্ভ কৰিব লাগিব। মনটো সামান্য আজি আপোনালোকৰ আশাবাদী হৈ পৰিব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। আৰু লগতে চাকৰিয়ালসকলৰ ক্ষেত্ৰত ক'বলগীয়া হ'ব যে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতি লাভৰ যোগ দেখিবলৈ পোৱা যাব। আৰু ক'ব লাগিব আপোনালোকৰ আৰ্থিক ক্ষেত্ৰতো আপোনালোকে কিছু সক্ষম হ'ব পাৰিব দিনটো। ৰৈ থকা ধন হাতলৈ আহিব যদিও আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। ঘৰত যদি নতুনকৈ মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে পাৰিব। ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ লেনদেনৰ ক্ষেত্ৰত আপোনালোকৰ শুভ প্ৰভাৱ দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে নতুন কামৰ লাভ হোৱা বা নতুন কাম বিচাৰি পোৱাৰ সন্ধান দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো আজি গতানুগতিক হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ প্ৰভাৱ দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত পাৰে যদি মনোযোগ দিয়ক আৰু শিক্ষাগুৰুসকলৰ কাৰণে অগ্ৰগতি দেখিবলৈ পোৱা যায়।
ইয়াৰ পিছত আহিছো আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলে একে সময়তে লেনদেন কৰাৰ ক্ষেত্ৰত আজি কিছু সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, বা একে সময়ত লেনদেনৰ ক্ষেত্ৰৰ লগত জড়িত নোহোৱাটোৱেই আজি আপোনালোকৰ কাৰণে দৰকাৰ। এটাৰ পিছত এটা কৰিবলৈ চেষ্টা কৰক। কৰ্মচাৰীসকলৰ কাৰণে বিশেষ শুভ দেখিবলৈ পোৱা যায়, বা আজি আপোনালোকৰ পদোন্নতিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। বেচৰকাৰী লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থলাভৰ যোগ দেখিবলৈ পোৱা যাব। প্ৰেমত সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, বা প্ৰেমত আজি আপোনালোকে কথা বতৰা কওঁতেও কিছু সম্ভাৱনা বা কিছু ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব। প্ৰেমত যাতে কোনো বেলেগ লোকে সোমাই কিছু আহুকাল সৃষ্টি কৰিব নোৱাৰে তাৰ প্ৰতিও আজি আপোনালোকে চকু ৰখাটো দৰকাৰ। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে ঘৰতে সমাধান কৰি ল'বলৈ আজি আপোনালোকে যিমান পাৰে চেষ্টা কৰক। গাখীৰ ব্যৱসায়ীসকলৰ অৰ্থপ্ৰাপ্তিৰ যোগ দেখিবলৈ পাব, বা হঠাৎ আজি আপোনালোকৰ অৰ্থলাভৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব, যদিও আজি আপোনালোকে দিনটো বিশেষ আনন্দময় হিচাপে পাৰ কৰিব নোৱাৰিব পাৰে। কিছু ক্ষেত্ৰত মনত এটা দুখ ভাৱ লৈ আজি আপোনালোকৰ দিনটো অনুভৱ কৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়িক ক্ষেত্ৰত মনোযোগ দিব লাগিব, বা যিমান পাৰে আজি আপোনালোকে ব্যৱসায়ত মনোনিৱেশ কৰাটো দৰকাৰ। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু হ'লেও সমস্যা পাতল হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সন্তানক লৈ চিন্তা হৈ পৰিব পাৰে আজি আপোনালোকৰ। প্ৰেমত আজি আপোনালোকৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে কিন্তু আজি আপোনালোকে স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব। দূৰভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দ্ৰব্য লাভৰ যোগ দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বিদ্যাৰ যোগ বাঢ়ে দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে আজি গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযায়, যদিও আজি আপোনালোকে যদি পাৰে ঘৰুৱা কামতেই মনোযোগ দিয়াটো দৰকাৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ স্বাস্থ্যৰ হঠাৎ অৱস্থা বেয়া হৈ পৰিব পাৰে, বা পুৰণি ৰোগে আজি আপোনাক কষ্ট দিবলৈ চেষ্টা কৰিব পাৰে। আৰু ইয়াৰ পিছত কম বন্ধু বান্ধৱীসকল, কৰ্মব্যস্ততাৰ মাজত জড়িত হৈ থকা লোকসকলে আজি কিছু সকাহ লাভ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচৰা লোকসকলৰ কাৰণে কৰিব পাৰিব, আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। চৰকাৰী চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ শুভত যোগ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ভাই ভনীৰ পৰা আজি আপোনালোকে সমাদৰ লাভ কৰিব পাৰিব। দিনটোৰ ধনক লৈ কষ্ট হ'ব পাৰে, বা অবান্তিক খৰচৰ মাত্ৰাও আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। পাবলগীয়া ধন আজি আপোনালোকৰ হাতলৈ নাহিব, আৰু ক'ৰবাত আজি আপোনালোকৰ অভাৱত অৰ্থ ব্যয় পৰিমাণো বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত সতৰ্ক হৈ চলাটো দৰকাৰ। নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ পঠাব বিচাৰিলেও আজি আপোনালোকে সতৰ্ক হোৱাটো দৰকাৰ বুলি ক'ব পৰা যায়। পুৰণা ব্যাধিয়ে আজি আপোনাক কিছু কষ্ট দিবলৈ চেষ্টা কৰিলেও বিশেষ ইমান কষ্টও দেখিবলৈ পোৱা নাযাব। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ কিবা কামত বাধা আহি পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সতৰ্ক হৈ চলিবলৈ চেষ্টা কৰক। শিল্পী সাংস্কৃতি বা চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায় নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে যাতে স্বাস্থ্যৰ অৱনতি নহয় তাৰ প্ৰতি আপোনালোকে আজি লক্ষ্য ৰাখক। ৰৈ থকা কাম হাতলৈ সুন্দৰভাৱে আহিব। চাকৰিয়ালসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। সত্যৰ পৰাক্ৰম লাহে লাহে বৃদ্ধি পাব, যদিও আজি আপোনালোকে কিছু ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব, আৰু লগতে কিছু ক্ষেত্ৰত পুৰণা সত্যও আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে।
মনৰ দিহতাৰ ভাবটো লাহে লাহে হাস পাবলৈ ধৰিব বা কিবা কৰিব পৰা কামো আজি আপোনালোকৰ এলাভাৱটোৰ কাৰণে কৰিব নোৱাৰিব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে দিনটো পাৰ কৰিব পাৰিব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ প্ৰভাৱ দেখিবলৈ পোৱা যায় পিতৃ-মাতৃৰ স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ হ'লে আগতকৈ আজি আপোনালোকৰ স্বাস্থ্যৰ উন্নত হৈ পৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব আজি দিনটো নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে নিবনুৱাসকলৰ সমস্যা পাতল হ'ব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশত কৰণীয় দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰক আৰু ঘৰৰ পৰা আজি আপোনালোকৰ কিছু সুখবৰ এটা ওলাই যোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব ঘৰত কিন্তু চাকৰিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কেনাৰ লগত জড়িত লোকসকলে যাতে বিপদৰ মাজত সোমাই নপৰে তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখক প্ৰশাসনিক বিষয়াসকলৰ ক্ষেত্ৰত আজিৰ দিনটোৰ পদোন্নতিৰ যুগ দেখিবলৈ পোৱা যায় নাটকৰ লগত জড়িত লোকসকলৰ দূৰভ্ৰমণৰ যুগ হৈ পৰিব দাম্পত্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত ভবা ধৰণে লাভ বৃদ্ধি কৰিব নোৱাৰিব কাৰোবাৰ পৰা আজি আপোনালোকে পৰাপক্ষত টকা ধাৰে লোৱাটো উচিত নহয় বা কাৰোবাক টকা আজি আপোনালোকে ধাৰলৈ নিদিব সন্তানৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব খেল ধেমালি কৰা লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ নতুন আশা দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে কাৰোবাক কথা দি আজি আপোনালোকে সেই কথাৰ মতে চলাৰ কাৰণে সামাজিক ক্ষেত্ৰতেই হওক বা যিকোনো ক্ষেত্ৰতেই আপোনালোকৰ সন্মান বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ঘৰত অৰ্থপ্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে বা ক'ৰবাৰ পৰা হঠাৎ অৰ্থলাভৰ যুগ দেখিবলৈ পোৱা যায় ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ শুভ হ'ব আৰু বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰি ভ্ৰমণ কৰিব পাৰিলে আজিৰ দিনটো আপোনালোকৰ আৰু শুভ দেখিবলৈ পোৱা যায় বৰ্তমান পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি নিশা ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই দৰকাৰ ঘৰত যদি কোনো দৰিদ্ৰ লোক আহে তেনেহ'লে দৰিদ্ৰ লোকক কেতিয়াও খালী হাতেৰে আজি আপোনালোকে যাবলৈ নিদিব ৰাতি যদি আপোনালোকে আজি নিৰামিষ আহাৰ গ্ৰহণ কৰিব পাৰে তেনেহ'লেও অত্যন্ত শুভ বুলি ক'ব পৰা যায় নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ ফল লাভৰ যুগ দেখিবলৈ পাব আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও লাভ বৃদ্ধি হৈ পৰিব পাৰে পাবলগীয়া ধন আজি আপোনালোকে হয়তো নাপাব পাৰে বা ধন পোৱাৰ ক্ষেত্ৰত বঞ্চিত হৈ পৰিবলগীয়াও হ'ব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু চাকৰিৰ কিছু ক্ষেত্ৰত আপোনালোকৰ পদোন্নতি হ'ব যদিও কাৰোবাৰ বা শতকৰা 2% লোকৰ চাকৰিৰ বদলিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় 70 পৰাক্ৰম হ্ৰাস পাব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ ব্যৱসায় স্থান পৰিৱৰ্তন ঘটিব পাৰে বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটো আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব আৰু বন্ধুৰ লগত থাকি আজি আপোনালোকৰ কিছু লাভ বৃদ্ধি হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে সামাজিক ক্ষেত্ৰত দৃঢ়তা বৃদ্ধি পাব আৰু ৰাজহুৱা ক্ষেত্ৰত আজি আপোনালোকে সফলতা লাভ কৰিব পাৰিব বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটো শুভ হিচাপে পাৰ কৰিব পাৰিব বা অগ্ৰগতি হিচাপে পাৰ কৰিব শিক্ষাগুৰুসকলৰ কাৰণে স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ পিতৃ-মাতৃৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কাৰণ দুইজনৰ স্বাস্থ্যৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্য হঠাৎ অৱনতি ঘটিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব কিন্তু ব্যৱসায়িক স্থানক লৈ আজি আপোনালোকৰ কিছু আহুকাল সৃষ্টি হৈ পৰিব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটো আপোনালোকে পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব অচিনাকি ব্যক্তিৰ পৰা যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটোৱে আজি আপোনালোকৰ কাৰণে মংগল হৈ পৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে যাতে মত বিৰোধ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক
প্ৰেমত প্ৰতাৰিত হ'বলগীয়া হ'ব পাৰে আজি আপোনালোকৰ আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি বিশেষ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আনন্দময় হিচাপে আজি দিনটো আপোনালোকে পাৰ কৰিব পাৰিব নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে হ'লেও আজি আপোনালোকৰ পাতল হৈ পৰিব আৰু কৰ্মব্যস্ততাৰ মাজত জড়িত হৈ থকা লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে আজি আপোনালোকে চাব পাৰে কিন্তু আগতেই যদি বা বহুদিনৰ পৰা যদি কিবা আলোচনা কৰি থৈছিল সেই ক্ষেত্ৰত আগভাগ লোৱাৰ ক্ষেত্ৰত মধ্যম প্ৰভাৱ দেখিবলৈ আজি আপোনালোকৰ পোৱা যায় সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশি ফল সিদ্ধান্ত যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ।